যাবলৈ যাওঁ বজাজিলৈ বোকা খাটৰে পেৰা কেইটামান হাততে লৈ মোৰো মন আছে ঐ দাদা উজনি ফালে ঐ ভনী এজনীও থাকিলে বেয়া নহ'ব কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিবা এটা তোক ভাবিহে থাক তই ঘৰ শুৱনি নব এজনী যাজি তই পাম চাগে তোৰ যোৱালি চাবলৈ যাওঁ বজাজিলৈ বোকা খাটৰে পেৰা কেইটামান হাততে লৈ কথা শুনিবি আইডে হাত তুলে চাবি কঁকাল বিষত তোহালি ৰান্ধে দুবেলা দুমুঠি ভাবি চনে কথাটি লাগে নব এজনী চাহে টুপিকে যাচিবলে পুৱা আৰু গধূলি ধোঁৱা ধোঁৱাখন নকৰিবি চুনিচাতে এনেকৈ নেদেখা জনে দয়া কৰিলে যাব সকলো হৈ ধোঁৱা ধোঁৱাখন নকৰিবি চুনিচাতে এনেকৈ নেদেখা জনে দয়া কৰিলে যাব সকলো গৈ চাবি চাবি দাদা বয়স নাথাকে ৰৈ কৈ বয়সৰ সৰ দাদা সময়ত মাৰিবলৈ তোৰ ছোৱালী চাবলৈ যাওঁ বৈজাজিলৈ বোকা খাটৰে পেৰা কেইটামান হাততে লৈ চাকৰি বিচাৰি কিমান ভাবি হাবা ধৰি টিউচনকে কৰি ধন গোটাব পাৰিবি আছে খেতি মাটি আৰু মাছে ভৰা পুখুৰী কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবজনী সোমালে ঘৰ আনিবি চাগে লগতে তই কিনো বুজাব খুজিছ তই কথাটো পিছে বুজিছো মই নবজনী সোমালে ঘৰ আনিবি চাগে লগতে তই ভাবি থাক তই ঘৰ শুৱনি নব এজনী যাজি তই পাম চাগে তোৰ ছোৱালী চাবলৈ যাওঁ বজাজিলৈ বোকা খাটৰে পেৰা কেইটামান হাততে লৈ নাৰা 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 নাৰা